গুৱাহাটীত জয় হ'ব বুলি দাবী বিজুলী কলিতা মেধিৰ। সম্পূৰ্ণৰূপে আত্মবিশ্বাসী হৈ আছে গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকী। জয় হৈ সংসদত বহিব, তাকো একেটা সংসদতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও থাকিব, সেয়া ভাবিয়েই আনন্দিত হৈছে বিজুলী কলিতা মেধি। বহুত আশাবাদী, আমি সম্পূৰ্ণ আশাবাদী, কাৰণ আমাৰ নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাক আগবঢ়াই দিছে, গতিকে আমাৰ সম্পূৰ্ণ আশাবাদী। মই যিখন সংসদ, সেই সংসদ ভৱনটোত নৰেন্দ্ৰ মোদী ডাঙৰীয়া থাকিব, তাত ইমান বৰেণ্য নেতাসকল থাকিব, তেখেতসকলৰ পৰা শিকিব পাৰিম, একেলগে বহি যেতিয়া কাম কৰাৰ সুযোগ পাম, তাতকৈ মই ভাবো আৰু জীৱনত আৰু ভাল লগা কথা একো হ'ব নোৱাৰে। নির্বাচনের দিন ঘোষণা হওয়া নাই অথবা মনোনয়ন পত্র দাখিল করা নাই যদিও ইতিমধ্যে নির্বাচনী প্রচার আরম্ভ করলে বিজুলী কলিতা মেধিয়ে মন্ডলের পরাই নির্বাচনী প্রচার আরম্ভ করলে শাসকীয় দলের গুয়াহাটির প্রার্থীগিয়ে। যেহেতু এগৰাকী কার্যকর্তা, গতিকে মই দলীয়ভাবে প্রথমতে মোর গোটেই জার্নিটা আরম্ভ করছো। আমার যেসমূহ কার্যকর্তা আছে জিলা ভিত্তিক বা মন্ডল ভিত্তিক, আমি প্রতিটো মন্ডলে মন্ডলে গৈছো, সাউথ কামরূপৰ মন্ডল সমূহত গলো, আমি যোৱাকালি গোৱালপাৰাৰ প্রতিটো মন্ডলত আমাৰ কার্যকর্তাসকলৰ লগত মত বিনিময় কৰিলো, অহাকালি আৰু পৰহি আমাৰ গুৱাহাটীৰ প্রতিটো মন্ডলৰ কার্যকর্তাসকলৰ লগত আমি মত বিনিময় কৰিম। সন্মুখত কোন আছে সেয়া নাচাই পূর্বৰ গুৱাহাটী পৌর নিগমৰ কাউন্সিলৰ বিজুলী কলিতা মেধিয়ে নিজৰ পৰিকল্পনা মতে আগবাঢ়িব। তেওঁ কার কোন প্রার্থী হব সেইটো মোৰ চিন্তনীয় বিষয় নহয়, ভারতীয় জনতা পার্টিয়ে মোক প্রক্ষেপ করেছে, গতিকে মোৰ স্ট্রেটেজি মই বনাই আছো, বাকি মই বেলেগৰ কথা চিন্তা কৰাৰ মোৰ তেনেকুৱা প্ৰয়োজন নাই। আসলতে বিজেপিৰ প্রার্থী বিজুলী কলিতা মেধিৰ মতে গুৱাহাটী মহানগৰীৰ এতিয়া কোনো সমস্যা নাই, সকলো সমস্যা সমাধানৰ পথত। গুৱাহাটী মহানগৰীত আসলতে আমাৰ তেতিয়া সমস্যা আছিল, এতিয়া নহয়, সমস্যা না, এতিয়া সমস্যা সমাধানৰ পথত, গতিকে আমাৰ বিভিন্ন সমস্যা আছিল, কিন্তু আমাৰ নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সকলো সমস্যা এতিয়া সমাধানৰ পথত। সৰুতে ৰাজনীতি কৰিম বুলি কেতিয়াও নভবা বিজুলী কলিতা মেধিয়ে এতিয়া নিম্ন সদনৰ নিৰ্বাচনত বিজেপিৰ টিকট হোৱাত আনন্দত আত্মহাৰা হৈ আছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গুৱাহাটীত জয় হ'ব বুলি দাবী বিজুলী কলিতা মেধিৰ। সম্পূৰ্ণৰূপে আত্মবিশ্বাসী হৈ আছে গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকী। জয় হৈ সংসদত বহিব, তাকো একেটা সংসদতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও থাকিব, সেয়া ভাবিয়েই আনন্দিত হৈছে বিজুলী কলিতা মেধি। বহুত আশাবাদী, আমি সম্পূৰ্ণ আশাবাদী, কাৰণ আমাৰ নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাক আগবঢ়াই দিছে, গতিকে আমাৰ সম্পূৰ্ণ আশাবাদী। মই যিখন সংসদ, সেই সংসদ ভৱনটোত নৰেন্দ্ৰ মোদী ডাঙৰীয়া থাকিব, তাত ইমান বৰেণ্য নেতাসকল থাকিব, তেখেতসকলৰ পৰা শিকিব পাৰিম, একেলগে বহি যেতিয়া কাম কৰাৰ সুযোগ পাম, তাতকৈ মই ভাবো আৰু জীৱনত আৰু ভাল লগা কথা একো হ'ব নোৱাৰে। নির্বাচনের দিন ঘোষণা হওয়া নাই অথবা মনোনয়ন পত্র দাখিল করা নাই যদিও ইতিমধ্যে নির্বাচনী প্রচার আরম্ভ করলে বিজুলী কলিতা মেধিয়ে মন্ডলের পরাই নির্বাচনী প্রচার আরম্ভ করলে শাসকীয় দলের গুৱাহাটীর প্রার্থীগিয়ে। যেহেতু এগৰাকী কার্যকর্তা, গতিকে মই দলীয়ভাবে প্রথমতে মোর গোটেই জার্নিটা আরম্ভ করছো। আমার যেসমূহ কার্যকর্তা আছে জিলা ভিত্তিক বা মন্ডল ভিত্তিক, আমি প্রতিটো মন্ডলে মন্ডলে গৈছো, সাউথ কামরূপৰ মন্ডল সমূহত গলো, আমি যোৱাকালি গোৱালপাৰাৰ প্রতিটো মন্ডলত আমাৰ কার্যকর্তাসকলৰ লগত মত বিনিময় কৰিলো, অহাকালি আৰু পৰহি আমাৰ গুৱাহাটীৰ প্রতিটো মন্ডলৰ কার্যকর্তাসকলৰ লগত আমি মত বিনিময় কৰিম। সন্মুখত কোন আছে সেয়া নাচাই পূর্বৰ গুৱাহাটী পৌর নিগমৰ কাউন্সিলৰ বিজুলী কলিতা মেধিয়ে নিজৰ পৰিকল্পনা মতে আগবাঢ়িব। তেওঁ কার কোন প্রার্থী হব সেইটো মোৰ চিন্তনীয় বিষয় নহয়, ভারতীয় জনতা পার্টিয়ে মোক প্রক্ষেপ করেছে, গতিকে মোৰ স্ট্রেটেজি মই বনাই আছো, বাকি মই বেলেগৰ কথা চিন্তা কৰাৰ মোৰ তেনেকুৱা প্ৰয়োজন নাই। আসলতে বিজেপিৰ প্রার্থী বিজুলী কলিতা মেধিৰ মতে গুৱাহাটী মহানগৰীৰ এতিয়া কোনো সমস্যা নাই, সকলো সমস্যা সমাধানৰ পথত।
চক গুৱাহাটী মহানগৰীত আচলতে আমাৰ তেতিয়া সমস্যা আছিল, এতিয়া নহয়, সমস্যা নাই, এতিয়া সমস্যা সমাধানৰ পথত। গতিকে আমাৰ বিভিন্ন সমস্যা আছিল, কিন্তু আমাৰ নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সকলো সমস্যা এতিয়া সমাধানৰ পথত। সৰুতে ৰাজনীতি কৰিম বুলি কেতিয়াও নভবা বিজুলী কলিতা মেধিয়ে এতিয়া নিম্ন সদনৰ নিৰ্বাচনত বিজেপিৰ টিকট হোৱাত আনন্দত আত্মহাৰা হৈ আছে। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।